অসম চুক্তিৰ 6 নং দফা ৰূপায়ণৰ তৎপৰতা চৰকাৰৰ বিপৰীতে অসমলৈ অব্যাহত বাংলাদেশীৰ ব্যাপক অনুপ্ৰৱেশ সীমান্ত সুৰক্ষাৰ ফুপুলা স্বৰূপ উদঙাই আহিয়ে আছে বাংলাদেশী টকা দিলেই ভাৰতত প্ৰৱেশ কৰিব পাৰে বাংলাদেশীয়ে আৰক্ষীৰ জেৰাত বাংলাদেশীৰ চাঞ্চল্যকৰ স্বীকাৰোক্তি ভাৰত বাংলাদেশ সীমান্ত চিল অনুপ্ৰৱেশ ৰোধৰ চৰকাৰী দাবীৰ স্বৰূপ উদঙাইছে এইসমূহ দৃশ্যই অশান্ত জৰ্জৰ বাংলাদেশৰ পৰা গণ্ডায়ে গণ্ডায়ে বাংলাদেশীয়ে ভাৰতলৈ কৰিছে অনুপ্ৰৱেশ বিগত এটা মাহত অসম আৰক্ষীৰ জালত 23 বাংলাদেশী মঙলবাৰে নিশা হাতশিঙিমাৰীত আটক 12টা বাংলাদেশী প্ৰায় 3 মাহ পূৰ্বে মেঘালয়ৰ ডাউকি হৈ ভাৰতত প্ৰৱেশ কৰিছিল বাংলাদেশী নাগৰিককেইজনে ভাৰতত প্ৰৱেশ কৰিয়েই বাংলাদেশী নাগৰিককেইজনে অবৈধভাৱে বনাইছিল আধাৰ কাৰ্ড হাতশিঙিমাৰীৰ ফুলেৰ চৰলৈ আহি থকা অৱস্থাত খাৰুৱা বান্ধা আৰক্ষীয়ে আটক কৰে বাংলাদেশীকেইটা নিশাই খাৰুৱা বান্ধা আৰক্ষীয়ে ডি এছ এফক গতাই দিয়ে 12গৰাকী বাংলাদেশী নাগৰিকক এয়াই প্ৰথম নহয় বিগত মাহত আৰক্ষীৰ জালত পৰিছে এটাৰ পাছত আনটো বাংলাদেশী শেহতীয়াকৈ বাংলাদেশত সৃষ্টি হোৱা পৰিস্থিতিৰ পিছতে শ শ বাংলাদেশী অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰাৰ ভয়ংকৰ তথ্য পোহৰলৈ আহিছে 20 আগষ্টত ত্ৰিপুৰাত প্ৰৱেশ কৰা 3টা বাংলাদেশীক আটক 4 ছেপ্টেম্বৰত কৰিমগঞ্জত 5জন বাংলাদেশী অনুপ্ৰৱেশকাৰীক গ্ৰেপ্তাৰ কৰিমগঞ্জ চহৰত ঘূৰি ফুৰা অৱস্থাত আটক কৰা হৈছিল বাংলাদেশীকেইটাক একেদৰে 12 ছেপ্টেম্বৰতো কৰিমগঞ্জত গ্ৰেপ্তাৰ হৈছিল 3 বাংলাদেশী এনেদৰে যাকে যাকে বাংলাদেশী অসমত গ্ৰেপ্তাৰৰ পিছতেই প্ৰশ্ন উঠিছে কেনেদৰে চলিছে ভাৰত বাংলাদেশ আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ সুৰক্ষা কি কৰি আছে বি এছ এফে বিগত মাহতে ধুবুৰীতো গ্ৰেপ্তাৰ হৈছিল এগৰাকী মহিলা ধৃত মহিলাই স্বীকাৰোক্তি দিছিল তেওঁৰ সৈতে আহিছিল এদল বাংলাদেশী বাংলাদেশ আৰু ধুবুৰীৰ 2 দালালে ধনৰ বিনিময়ত পাৰ কৰাইছিল সীমান্ত পিছত এটা দালাল আৰক্ষীৰ জালত পৰিল যদিও সন্ধান নোলাল মহিলাগৰাকীৰ সৈতে অহা বাংলাদেশীৰ দলটো আনহাতে ৰহস্যজনকভাৱে অধিক সোধা পোছা অবিহনে ধৃত বাংলাদেশী মহিলাক বি এছ এফে গতাই দিছিল বাংলাদেশৰ সেনাৰ হাতত যি সময়ত অসম চুক্তিৰ 6 নং দফা ৰূপায়ণৰ বাবে ৰাজ্য চৰকাৰে সদৌ অসম ছাত্ৰ সন্থাৰ সৈতে ঘনাই বহিছে বৈঠকত তেনে সময়তে সীমান্ত সুৰক্ষাৰ এই নগ্ন ছবিয়ে বিদেশী সমস্যা সমাধানক লৈ চৰকাৰৰ সদিচ্ছাৰ সন্দৰ্ভতো উত্থাপন কৰিছে বৃহৎ প্ৰশ্নবোধকৰ মানকাচৰৰ পৰা চাহানালীৰ সহযোগত ব্যুৰ' ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ